টিয়াৰ্ছ ইন হেভেন এৰিক ক্লিপ্টনৰ এটা পৃথিৱী বিখ্যাত গান। গানটো লিখিছিল তেওঁ নিজে আৰু তেওঁৰ বন্ধু উইল জেনিংছ বুলি এগৰাকী লিৰিচিষ্টে। আৰু এই গানটো বৰ্তমান চৰ্চাত আছে, কিয়নো আমাৰ অতিকৈ মৰমৰ জুবিন দাই হয়তো এইটোৱে অন্তিমবাৰৰ বাবে গান গাইছে। আমি সকলোৱে দেখিছোঁ ছিংগাপুৰৰ এই পাৰ্টিটোত তেওঁ এগৰাকী লেডিৰ লগত এই গানটো পৰিৱেশন কৰি আছিল মৃত্যুৰ আগদিনা। আপুনি যদি গুগলত চাৰ্চ কৰে ৱৰ্ল্ড ছেডেষ্ট ছং বুলি, তেন্তে আপুনি এই গানটো 1ৰ পৰা 3 নম্বৰ ভিতৰত দেখিবলৈ পাব। আৰু এই গানটো জুবিন দাৰ মুখত আমি বহুবাৰ শুনিছোঁ, অকল সেইদিনাই নহয়, তেওঁ আগতেও কেইবাবাৰ গাইছিলে। আৰু তেওঁক এটা ইণ্টাৰভিউ সোধা হৈছিলে এই বিষয়ে, তেতিয়া তেওঁ কৈছিল তেওঁ যেতিয়া এই গানটো গায় তেতিয়া তেওঁ মৃত মাতৃ আৰু ভগ্নীলৈ মনত পৰিছিল বা তেওঁলোকক ডেডিকেট কৰি এই গানটো গাইছিলে। আচলতে কি আছে এই গানটোত, কিয় ভাল পাইছিল জুবিন দাই এই গানটো ইমান? এই গানটোৰ সৃষ্টিৰ আঁৰতো এক কৰুণ কাহিনী জড়িত হৈ আছে। এৰিক ক্লিপ্টনৰ এগৰাকী 4 বছৰীয়া সন্তান আছিলে, ল'ৰা আছিলে। এদিন হঠাতে তেওঁৰ সেই ল'ৰাটো বিল্ডিঙৰ ওপৰৰ পৰা খিৰিকীৰে পৰি অকস্মাতে ঢুকাই থাকিল আৰু তেওঁ পুত্ৰ সন্তান হেৰুৱাই মৰ্মাহত হৈ পৰিছিল। আৰু তেওঁৰ সেই বেদনাৰ মাজেদিয়েই এই গানৰ সৃষ্টি হৈছিলে। ই আচলতে এৰিক ক্লিপ্টনৰ তেওঁৰ মৃত পুত্ৰৰ লগত এটা চলফুল কনভাৰচেশ্যন। তেওঁ শংকিত হৈছে মৃত্যুৰ পিছত স্বৰ্গত গৈ তেওঁক এই সন্তানে তেওঁক চিনি পাবনে, থাকিবনে তেওঁলোকৰ মাজৰ সেই বণ্ডিংটো আগৰ দৰেই। আকৌ তেওঁ কৈছে পৃথিৱীতকৈ স্বৰ্গই ভাল, স্বৰ্গত চকু পানী নাথাকে, স্বৰ্গত শান্তি থাকে। গতিকে বহু হতাশা দুৰাশাৰ মাজতো তেওঁৰ আশাৰ কথা কৈছে গানটোত। আৰু এই গানটো সকলোৰে লগত এটা মিলি যোৱা, যোনে আপোনজনক হেৰুৱাইছে সকলোৰে লগত এটা মিলি যোৱা ঘটনাৰ দৰে হৈ পৰে। গতিকে পৃথিৱীত সকলোৱে ভাল পায় এই গানটো। এই গানটো বেয়া পোৱা মানুহ হয়তো নাই। 1993 চনত এই গানটোৱে গ্ৰেমী এৱাৰ্ড পাবলৈ সক্ষম হৈছিল, লগতে বেষ্ট ভোকেলিষ্ট আৰু ছং অফ দ্য ইয়েৰ এৱাৰ্ড পাবলৈ সক্ষম হৈছিলে। আৰু এই গানটো এতিয়া আমাৰ জুবিনদাৰ মৃত্যুৰ লগত সংপৃক্ত হৈ পৰিল। আৰু যেতিয়া আমি এই গানটো শুনিম তেখেতক আমি সদায় মিছ কৰিম, কিয়নো তেওঁ অন্তিমবাৰৰ বাবে গোৱা গানেই আছিল এইটো। আৰু এটা কথা, আমাৰ অন্য এগৰাকী মহান কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ এটা গান আছে, পৰজনমৰ শুভ লগনত। এই গানটো আৰু এই গানটো আপোনালোকে শুনিব একেলগে, একো মিল নাই, তথাপিও দুয়োটা গানৰ মাজত বহুত মিল আছে।